পাকিস্তানৰ নিৰ্বাচনৰ ফলাফলত এবাৰ ঘটিব পাৰে বৃহৎ অঘটন। সেনাৰ সমৰ্থন থকা নৱাজ শ্বৰীফৰ প্ৰধানমন্ত্ৰী হোৱাৰ সপোন বাস্তৱ নহ'বও পাৰে। আজিৰ দিনটোত পাকিস্তানৰ নিৰ্বাচনৰ ফলাফল ঘোষণা হ'ব লাগিছিল, কিন্তু ফলাফল ঘোষণাৰ দিশত পৰিলক্ষিত হৈছে অস্বাভাৱিক বিলম্ব, আৰু বিলম্ব হোৱাৰ কাৰণেই পাকিস্তানৰ জনতাই সন্দেহ প্ৰকাশ কৰিছে ব্যাপক ৰিগিঙৰ। পাকিস্তানত 8 ফেব্ৰুৱাৰী তাৰিখে নিৰ্বাচন অনুষ্ঠিত হৈছিল, আৰু নিৰ্বাচনত মূল তিনিটা দল আছিলে পাকিস্তান মুছলিম লীগ নৱাজ, পাকিস্তান পিপুলছ পাৰ্টি আৰু PTI। PTIৰ প্ৰাৰ্থীসকলে নিৰ্দলীয়ভাৱে অৱতীৰ্ণ হৈছে কাৰণ তেওঁলোকৰ যি নিৰ্বাচনী প্ৰতীক, সেই প্ৰতীক চিহ্নটোক প্ৰত্যাখ্যান কৰিছিল নিৰ্বাচন আয়োগে। আৰু PTIৰ মুৰব্বী ইমৰাণ খান জেলত বন্দী হৈ আছে, বিভিন্ন গোচৰত দোষী সাব্যস্ত কৰি তেওঁক প্ৰায় 38 বছৰৰ জেলৰ শাস্তি দিয়া হৈছে। জেলৰ ভিতৰৰ পৰাই তেওঁ মতদান সাব্যস্ত কৰিছিল, আৰু PTIৰ যিবোৰ নিৰ্বাচন ৰেলী, সেই ৰেলীসমূহতো বাধা প্ৰদান কৰা হৈছিল। পাকিস্তান তেহৰিক ইনচাফ PTI, যিটো দলৰ মুৰব্বী ইমৰাণ খান প্ৰাক্তন প্ৰধানমন্ত্ৰী, সেই দলটোৱে নিৰ্বাচনী প্ৰচাৰ কেৱল ইণ্টাৰনেটৰ মাধ্যমেৰে কৰিছিল। যিদিনাখন নিৰ্বাচন অনুষ্ঠিত হৈছিল, সেই দিনাখন ইণ্টাৰনেট কৰ্তন কৰি দিয়া হৈছিল। সচৰাচৰ নিৰ্বাচন অনুষ্ঠিত হোৱাৰ পিছদিনাখনেই প্ৰায় 12 বজালৈকে, দিনৰ 12 বজালৈকে ফলাফল ঘোষণা হয়, কিন্তু এইবাৰ অস্বাভাৱিক বিলম্ব পৰিলক্ষিত হৈছে নিৰ্বাচন আয়োগৰ তৰফৰ পৰা ফলাফল ঘোষণা কৰাৰ ক্ষেত্ৰত। কিন্তু যিকেইখন আসনত ফলাফল ঘোষণা হৈছে, সেইকেইখন আসনত কিন্তু PTI অৰ্থাৎ PTIৰ সমৰ্থিত নিৰ্দলীয় প্ৰাৰ্থীসমূহ আগবাঢ়ি আছে। তেনেস্থলত সেনাৰ সমৰ্থনত যি নৱাব শ্বৰীফে চতুৰ্থবাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হোৱাৰ সপোন দেখিছে, সেই সপোন বাস্তৱায়িত হ'বনে? ইতিমধ্যে নৱাব শ্বৰীফে পাঞ্জাব ৰাজ্যত নিজৰ সমষ্টিৰ পৰা জয়ী সাব্যস্ত কৰিছে। সমান্তৰালকৈ PPPৰ মুৰব্বী বিলাৱল ভুট্টো জয়ী হৈছে। কিন্তু আন বিভিন্ন সমষ্টিত, বিশেষকৈ খাইবাৰ পাখতুনখোৱা, বেলুচিস্তান আৰু সিন্ধত নিৰ্দলীয় প্ৰাৰ্থীসমূহ, যিসমূহ প্ৰাৰ্থী PTIৰ সমৰ্থিত, সেই প্ৰাৰ্থীসমূহ জয় হোৱা পৰিলক্ষিত হৈছে। পাকিস্তানৰ সংবাদ মাধ্যমত প্ৰকাশ পোৱা মতে, এতিয়ালৈকে সৰ্বমুঠ 48খন আসনত আগবাঢ়ি আছে নিৰ্দলীয় প্ৰাৰ্থী অৰ্থাৎ PTIৰ সমৰ্থিত প্ৰাৰ্থী। তেনেস্থলত ইমৰাণ খানৰ দলটোৱে পুনৰ চৰকাৰ গঠন কৰিব নেকি? যদিহে চৰকাৰ গঠন কৰে, সেনাৰ যি আধিপত্য পাকিস্তানৰ ৰাজনীতিত, সেই আধিপত্য সমাপ্ত হ'ল নেকি? আৰু যদিহে ইমৰাণ খানৰ দলটোৱে চৰকাৰ গঠন কৰিব নোৱাৰে, PPP আৰু PML নৱাজৰ যিখন মিলিজুলি চৰকাৰ হ'ব, বিগত সময়টো আছিলে, সেই চৰকাৰখন কিমান দিন তিষ্ঠি থাকিব? বিলাৱল ভুট্টো আৰু PML নৱাজৰ মুৰব্বী নৱাব শ্বৰীফৰ মাজত নেতৃত্বকেন্দ্ৰিক সংঘাত নহ'বনে? এনেবোৰ প্ৰশ্ন কিন্তু এতিয়া উত্থাপিত হৈছে। যিখন পাকিস্তানত অৰ্থনৈতিক সংকটে দেখা দিছে, ৰাজনৈতিক সংকটে দেখা দিছে, সেই পাকিস্তানখনত অনাগত সময়ত যদি এখন সুস্থিৰ চৰকাৰ নাথাকে, তেতিয়া কিন্তু এই দেশখন সমগ্ৰ বিশ্বৰ কাৰণে এক মূৰ কামোৰণি হৈ পৰিব।